নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ত অতি গুৰুত্বপূৰ্ণ কিছুমান জিঅ'গ্ৰাফিৰ প্ৰশ্ন আলোচনা কৰা হ'ব। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে যাব, যাতে আপোনালোকৰ যিকোনো পৰীক্ষাত এইখিনি প্ৰশ্ন আহিলে ধুনীয়াকৈ এটেম্প কৰিব পাৰে। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনালোকৰ ছাবস্ক্ৰিপশ্যন আমাৰ বাবে উৎসাহৰ এটা উৎস, সেইবাবে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আমি নতুন নতুন ভিডিঅ' আনি চেনেলটোত আপলোড কৰি থাকিব পাৰোঁ। আৰু বেল আইকনটো দবাই দিলে আপোনালোকে ভিডিঅ' আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যন পাব, সেইবাবে বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ। যদি ভাল পায় ভিডিঅ'টো তেতিয়াহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব। এতিয়া প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটো, ফাৰ্ষ্ট কুৱেশ্যন, ইন হুইচ অফ দ্য ফলোয়িং অ'চিয়ান ৱৰ্ল্ড লং লাৰ্জেষ্ট আইলেণ্ড ইজ লোকেটেড? ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি, আৰ্কটিক। গ্ৰীণলেণ্ড হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ আইলেণ্ড, যিটো আৰ্কটিক আৰু আটলাণ্টিক অ'চিয়েনৰ মাজত আছে। গ্ৰীণলেণ্ড হৈছে এটা অট'নমাছ টেৰিটৰী যিটো ডেনমাৰ্কৰ ভিতৰত আছে, যদিও ভৌগোলিকভাৱে গ্ৰীণলেণ্ড নৰ্থ আমেৰিকা কণ্টিনেণ্টত অৱস্থিত, কিন্তু ই বিশেষকৈ পলিটিকেলি এণ্ড কালচাৰেলি ইউৰোপৰ লগতে ইয়াৰ সম্পৰ্ক বেছিকৈ বিৰাজমান। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোয়িং টাইপ অফ চইল হেজ দ্য লাৰ্জেষ্ট এৰিয়া কভাৰ্ড ইন ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, এলুভিয়েল চইল। এইটো চইলে প্ৰায় 40% এৰিয়া অফ ইণ্ডিয়া কভাৰ কৰি আছে আৰু এইটো হৈছে আটাইতকৈ লাৰ্জেষ্ট কভাৰ কৰা চইল। নেক্সট কুৱেশ্যন, দ্য ৰিট্ৰিটিং মনচুন গিভছ ৰেইনফল টু হুইচ অফ দ্য ফলোয়িং প্লেচেছ অফ ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, তামিলনাডু। ছেপ্টেম্বৰ মাহত এই মনচুনৰ কাৰণে তামিলনাডুত বৰষুণ হোৱা পৰিলক্ষিত হয়। এইটো বিশেষকৈ নৰ্থ ইষ্ট মনচুন বুলি জনা যায়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং লংগিটিউড ইজ দ্য ষ্টেণ্ডাৰ্ড মেৰিডিয়ান অফ ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, 82°30′E। নেক্সট কুৱেশ্যন, গ্ৰেট হিমালয়ান নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ এমং দ্য ফলোয়িং ষ্টেটছ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, হিমাচল প্ৰদেশ। এই পাৰ্কখন 1984 চনত এষ্টাব্লিছ কৰা হৈছিলে। এই পাৰ্কখন প্ৰায় 754 কিলোমিটাৰ জুৰি আছে আৰু হিমাচল প্ৰদেশৰ কুলু ৰিজনত এই পাৰ্কখন অৱস্থিত। ইন জুন 2014 ইয়াক ইউনেস্কোৰ যিটো ৱৰ্ল্ড হেৰিটেজ ছাইট আছে তাত অন্তৰ্ভুক্ত কৰা হৈছিলে। নেক্সট কুৱেশ্যন, ইণ্ডিয়াজ পাৰ্মানেণ্ট ৰিচাৰ্চ ষ্টেচন দক্ষিণ গংগোত্ৰী ইজ ছিটুৱেটেড ইন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, এণ্টাৰ্টিকা। ভাৰতী নামৰ এটা পাৰ্মানেণ্ট ৰিচাৰ্চ ষ্টেচন আছে এণ্টাৰ্টিকাত। এইটো তাত এক্টিভ হৈ থকা ৰিচাৰ্চ ষ্টেচনৰ ভিতৰত এটা অন্যতম। আনটো হৈছে মৈত্ৰী। দক্ষিণ গংগোত্ৰীটো হৈছে প্ৰথম আছিলে আৰু ইয়াক বৰ্তমান এটা ছাপ্লাই বেছ হিচাপে ব্যৱহাৰ কৰা হয়। হিমাদ্ৰী হৈছে ভাৰতৰ প্ৰথমটো পাৰ্মানেণ্ট ৰিচাৰ্চ ষ্টেচন যিটো আৰ্কটিক অঞ্চলত আছে। এইটো 2008ত শুভাৰম্ভ কৰা হৈছিলে সেই সময়ৰ আৰ্থ ছায়েন্স মিনিষ্টাৰে। নেক্সট কুৱেশ্যন, এট হুইচ প্লেচ অলকানন্দা এণ্ড ভাগীৰথী মিটছ এণ্ড টেক দ্য নেম গংগা? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, দেৱপ্ৰয়াগ। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য বাগলিহাৰ হাইড্ৰ' পাৱাৰ প্ৰজেক্ট লোকেটেড? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, চেনাব। বাগলিহাৰ ডামটো চেনাব ৰিভাৰত বনোৱা হৈছিলে আৰু ই
জম্মু কাশ্মীৰৰ দাদা নামৰ ডিষ্ট্ৰিক্টটোত অৱস্থিত। এইটো এটা ৰাণ অফ দ্য ৰিভাৰ প্ৰজেক্ট হয় চেনাব ৰিভাৰত। এইটো আৰম্ভ কৰা হৈছিল 1999 চনত। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেট টাচেছ দ্য বাউণ্ডেৰিজ অফ দ্য মেক্সিমাম নাম্বাৰ অফ আদাৰ ষ্টেটছ। ইয়াৰ উত্তৰটো হৈছে ডি, উত্তৰ প্ৰদেশ। এই ষ্টেটখনক পশ্চিমত আছে ৰাজস্থান, হাৰিয়ানা, হিমাচল প্ৰদেশ এণ্ড দিল্লী আছে নৰ্থ ৱেষ্টত, উত্তৰাখণ্ড আছে নৰ্থত। এইদৰে কেইবাখনো ষ্টেটে আগুৰি আছে। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ দ্য ছাউদাৰ্ণ মষ্ট হিল ৰেঞ্জেছ ইন ইণ্ডিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কৰমণ্ডল হিলছ। এইটো এটা ছাউদাৰ্ণ ইণ্ডিয়াৰ মাউণ্টেইন ৰেঞ্জ হয়। ৱেষ্টাৰ্ণ ঘাট, পেৰিয়াৰ চাব ক্লাষ্টাৰ আৰু কৰমণ্ডল হিল, এই তিনিওটাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ছাইটত স্থান দিয়া হৈছে। নেক্সট কুৱেশ্যন, দ্য ছামাৰ ছলষ্টিছ 2019 ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ অকাৰ্ড অন, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 21 জুন। এইটো ফ্ৰাইডে পৰিছিলে আৰু 21 জুনত পৰিছিলে। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য লংগেষ্ট নেশ্যনেল হাইৱে ইন ইণ্ডিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, নেশ্যনেল হাইৱে 44। নেশ্যনেল হাইৱে 44টো ইণ্ডিয়াত আটাইতকৈ লংগেষ্ট নেশ্যনেল হাইৱে। এই হাইৱেটো ঝাৰখণ্ডৰ শ্ৰীনগৰত আৰম্ভ হৈছে আৰু তামিলনাডুৰ কন্যাকুমাৰীত সমাপ্ত হৈছে। আগতে এই হাইৱেটোক NH-07 বুলি জনা গৈছিলে। ইয়াৰ দৈৰ্ঘ্য হৈছে প্ৰায় 3745 কিলোমিটাৰ। আটাইতকৈ সৰু নেশ্যনেল হাইৱেটো হৈছে 47A, এইটো প্ৰায় 6 কিলোমিটাৰ। এই হাইৱেটোৱে প্ৰায় 6 কিলোমিটাৰ আগুৰি আছে আৰু ই কুণ্ডনুৰ এণ্ড উইলিংডন আইলেণ্ডৰ মাজত আছে। এইটো কোচিত অৱস্থিত। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ৰিজন ফৰ দ্য ৰেড কালাৰ অফ দ্য ৰেড ছইল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, আইৰণ। এই ছইলটো বিশেষকৈ ক্ৰিষ্টেলিন ৰকৰ পৰা হৈছিলে। এইটোত সাধাৰণতে খেতি বাতি সিমান ভাল নহয়। এইটোত খেতি বাতি ভাল নোহোৱাৰ কাৰণটো হৈছে ইয়াত সাধাৰণতে হিউমাচ নহয় আৰু লগতে নিউট্ৰিয়েণ্ট একদম ল' থাকে আৰু ই ৱাটাৰ ধৰি ৰাখিব নোৱাৰে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নোন এজ মষ্ট ডেন্স লেয়াৰ অফ দ্য আৰ্থ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কোৰ। এ, কোৰ হৈছে আটাইতকৈ ডেঞ্জেষ্ট মানে আটাইতকৈ ডাঠ লেয়াৰ হয় আৰ্থৰ। নেক্সট কুৱেশ্যন, দ্য মষ্ট এবাণ্ডেণ্ট এলিমেণ্ট ইন দ্য আৰ্থ এটমস্ফিয়াৰ ইজ, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, নাইট্ৰজেন। নাইট্ৰজেনেই আটাইতকৈ বেছি পৰিমাণে থাকে। ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে। যদি ভিডিঅ'টো চাই আপুনি কিবা এটা ইনফৰ্মেশ্যন পাইছে বা আপুনি কিবা নতুন এটা কথা শিকিব পাৰিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু নতুনকৈ আহিছে যদি চেনেলটোত ছাবস্ক্ৰাইব কৰিব। যিহেতু নতুনকৈ আৰম্ভ কৰিছোঁ চেনেলটো, আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে তেতিয়া নতুন নতুন ভিডিঅ' আপলোড কৰিবৰ কাৰণে আমি উৎসাহ পাম আৰু নতুন নতুন কণ্টেণ্ট আপোনালোকে পাই থাকিবৰ বাবে বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।